नमस्कार बंधु बान्धवी आपनर से आकाश क्लासेस आज आम उच्च प्राथमिक टेटर प्रार्थी लिशो समाज विज्ञान पर 20 गुरुत्वपूर्ण प्रश्न आशा करूँ भिडिओ आपनर नलेज और एनहेन्स स्टार्ट करूँ। आज प्रथम प्रश्न हल कौन जन भारतीय शासके नेपोलियन सहायता लई ब्रिटिशर विरुद्धे जुज करिसिल। व्हिच इंडियन रूलर टुक हेल्प अफ नेपोलियन टू फाइट एगेन्स्ट ब्रिटिशर्स। यार शुद्ध उत्तर तो हम ऑप्शन ए टीपू सुल्तान। क्वेश्चन नम्बर टू कौन ग्रहक रंगा ग्रह बुली कोआ है। व्हिच प्लेनेट इज नोन एज रेड प्लेनेट। এই প্রশ্নর শুদ্ধ উত্তরটো হব অপশন বি মঙ্গল বা মার্স। কোশ্চেন থ্রি হু হেল্পড ইন এবলিশিং সতী সিস্টেম। সতী প্রথা বন্ধ করাত কোনে সহায়তা করেছিল। এই প্রশ্নর শুদ্ধ উত্তর হব অপশন সি রাজা রামমোহন রায়। আজির চতুর্থ প্রশ্নটো হল ভারতর মুঠ মাটিকালি কিমান। হোয়াট ইজ দ্য টোটেল ল্যান্ড এরিয়া অফ ইন্ডিয়া। অপশনস কেটা ভালদরে চক আৰু উত্তর দিবলৈ চেষ্টা কৰক। ইয়াৰ শুদ্ধ উত্তর হব অপশন এ। কোশ্চেন ফাইভ মেসোপটেমিয়া সভ্যতা কোনটো নদীৰ পাৰত গঢ়ি উঠিছিল। মেসোপটেমিয়া চিভিলাইজেশ্যন গ্ৰিউ অন দ্য বেংক অফ হুইচ রিভার। ইয়ার শুদ্ধ উত্তর তো হব অপশন এ ইউফ্রেটিস টাইগ্রিস। নেক্সট কোশ্চেন হোয়াট ইজ মিন্ড বাই অ্যাপার্টহেড। অ্যাপার্টহেডর মানে কি। এই প্রশ্নর শুদ্ধ উত্তর হব অপশন নম্বর সি বর্ণ বৈষম্য। নেক্সট কোশ্চেন পেলিওলিথিক এজর লগত কোনটো কার্য জড়িত। উইচ এক্টিভিটি ইজ রিলেটেড টু পেলিওলিথিক এজ। এই প্রশ্নর শুদ্ধ উত্তর হব অপশন এ ইউজেস অফ ফায়ার। নেক্সট কোশ্চেন কোনজন আহোম রজায় বৰফুকন আৰু বৰবৰুৱা পদবীৰ সৃষ্টি কৰিছিল। উইচ আহোম কিং ক্রিয়েটেড দ্য পোস্টস বৰফুকন এণ্ড বৰবৰুৱা। এণ্ড দ্য রাইট এনসার ইজ অপশন ডি প্ৰতাপ সিংহ। কোশ্চেন নাইন ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকেলৰ মতে কোনো এখন ভাৰতীয় ৰাজ্যত ৰাষ্ট্ৰপতিৰ শাসন লগোৱা হয়। আণ্ডাৰ উইচ আৰ্টিকেল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰেচিডেণ্ট ৰুল কেন বি ইম্প'জড অন এনি ইণ্ডিয়ান ষ্টেট। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি আৰ্টিকেল 356। কোশ্চেন টেন কোনজন স্বাধীনতা সংগ্ৰামীয়ে কাৰাগাৰত 64 দিন ভোক হৰ্তাল কৰি মৃত্যুবৰণ কৰিছিল। উইচ ফ্ৰীডম ফাইটাৰ পাছড অৱে ইন প্ৰিজন আফটাৰ 64 ডেইজ হাঙ্গার স্ট্রাইক। এন্ড দ্য কারেক্ট এনসার ইজ অপশন ডি যতীন দাস। বন্ধু সকল আপনাদের যদি এতিয়াও মোৰ চ্যানেলটো সাবস্ক্রাইব করা নাই তেনেহলে সাবস্ক্রাইব করে লব আর কাষত থকা বেল আইকনটো ক্লিক করে দিব যাতে সময়মতে নোটিফিকেশনবোৰ গৈ পায়। কোশ্চেন নম্বৰ 11 হল রামকৃষ্ণ মিশনৰ স্থাপন কোনে কৰিছিল। হু এস্টাবলিশড রামকৃষ্ণ মিশন। এই প্রশ্নর শুদ্ধ উত্তর হব অপশন বি স্বামী বিবেকানন্দ। কোশ্চেন নম্বর 12 হু ওয়াজ দ্য লাস্ট মুগল এম্পেয়ার। হেক মুগল সম্রাটজন কোন। এই প্রশ্নর শুদ্ধ উত্তরটো হব অপশন বি বাহাদুর শাহ দ্বিতীয়। আমার আজির কোশ্চেন নম্বর 13 হল Where did Britishers first established
কেপিটেল অফ আসাম। ব্ৰিটিছসকলে পোনপ্ৰথমে অসমৰ ৰাজধানী ক'ত পাতিছিল? এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, শ্বিলঙত। কুৱেশ্যন 14, তুংখঙ্গীয়া বুৰঞ্জী কোনে লিখিছিল? হু ৰোট তুংখঙ্গীয়া বুৰঞ্জী? এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, শ্ৰীনাথ বৰবৰুৱা। আৰু কুৱেশ্যন নম্বৰ 15 ইজ, স্বাধীন ভাৰতৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া? এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, লৰ্ড মাউণ্টবেটেন। আমাৰ দিনটোৰ কুৱেশ্যন নম্বৰ 16 হ'ল, সেউজ বিপ্লৱ কোনখন ভাৰতীয় ৰাজ্যত আটাইতকৈ বেছি সফলতা লাভ কৰিছিল? গ্ৰীণ ৰেভলিউশ্যন বিকেম মোষ্ট ছাকচেছফুল ইন উইচ ষ্টেট? এই প্ৰশ্নৰ উত্তৰ হ'ব অপশ্যন ডি, পঞ্জাৱ। আমাৰ নেক্সট কুৱেশ্যন, হু বিল্ট দ্য নাগশংকৰ টেম্পল ইন শোণিতপুৰ ডিষ্ট্ৰিক্ট? শোণিতপুৰ জিলাত থকা নাগশংকৰ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল? এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, সুছেনফা। আমাৰ কুৱেশ্যন নম্বৰ 18 হ'ল, ইৱান বটুতা কোনখন দেশৰ বাসিন্দা আছিল? ইৱান বটুতা ৱাজ এ নেটিভ অফ উইচ কাণ্ট্ৰি? এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন ডি, মৰক্কো। কুৱেশ্যন 19, উইচ ইজ দ্য হায়েষ্ট পিক ইন দ্য ইষ্টাৰ্ণ ঘাটছ? ভাৰতৰ পূৰ্বঘাটত থকা আটাইতকৈ উচ্চ শৃংগটো কি? এই প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, মহেন্দ্ৰগিৰি। আৰু আজি আমাৰ শিতানত অন্তিমখন প্ৰশ্ন হ'ল, হাউ মেনি বায়'ডাইভাৰ্চিটি হটস্পটছ আৰ দেয়াৰ ইন ইণ্ডিয়া? ভাৰতত কেইটা জৈৱ বৈচিত্ৰৰ হটস্পটছ আছে? এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, 4। তেন্তে বন্ধুসকল, আমাৰ আজিৰ 20টা গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াতে শেষ হ'ল। খুব শীঘ্ৰেই আপোনালোকৰ কাৰণে মই এই ভিডিঅ'ৰ পাৰ্ট 2 লৈ আনিম। যদি ভিডিঅ'ত থকা প্ৰশ্নবোৰ আপোনালোকক ভাল লাগে, তেনেহ'লে বন্ধুবৰ্গৰ মাজতো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব।